Hi friends, namaskar and welcome to my second YouTube channel Bismriti. So ejone hol Bismriti dhunur namote channel to ase haru aji ami kot goisu dhunu puja sabole goisu aji amar ghoror pura motamoti 1 kilometer hobo 1 kilometer man jabo lage aru tat aji bhagobot path অনুষ্ঠান হৈ আছে আৰু ভাগৱত পাঠ অনুষ্ঠানলৈ যোৱাটো খুবেই ধুনিয়া খুবেই ভাল কথা আৰু খুবেই মংগলময় এটা অনুষ্ঠান আৰু তাতে এতিয়া ধুনু আৰু মই গৈ আছো আৰু এতিয়া যাবলৈ ওলাইছো এতিয়া আমি ডাবুলিং ৰেলৱে ট্ৰেক অসমত প্ৰথমবাৰৰ কাৰণে হৈ আছে এটো এটো ৰাস্তাৰে গৈ আছো ডাবুলিং মানে সেইফালে যেটো এটা ৰেলৱে ট্ৰেক আছে এইফালে তেনেকো এটা ৰেলৱে ট্ৰেক হ'ব আৰু এইফালে এনেকৈ আমি গৈ আছো Pis pala dunu ase dunu. Kene ko lagi se aji cycle goi. Moja lagi se. Dunu aru moi. Pedal mari mari goi asu mana cycle mari mari goi asu. Amar ghoro pura usorote haru. Hei karane cycle kono ke loya hilu. Aru etia pame aru. Aru friends etia ami puja hua thai tu ahi palu. Aru efale tu railway track. Aru railway track kor ekebare usorote. Efale puja hua thai tu. Etia ami talo goi asu. আৰু ফ্ৰেণ্ডছ এতিয়া ভাগৱত পাঠ হৈ আছে আৰু ধুনু আৰু মই খুব এটা ধুনিয়া অনুষ্ঠানত আহিছো আজি আৰু এফালে ভাগৱত পাঠৰ ব্যাখ্যা আৰু পাঠ দুটা চলি আছে এফালে আৰু ফ্ৰেণ্ডছ আজি ভাগৱত পাঠৰ অনুষ্ঠানত আৰু ফ্ৰেণ্ডছ এইফালে ভাগৱত পাঠ অনুষ্ঠান চলি আছে আৰু ভাগৱত পাঠ আৰু ভাঙনিও কৰি দি আছে আৰু এইফালে ধুনু আৰু মই ভাগৱত পাঠ শুনি আছো আৰু এইফালে আইতা হত আছে আৰু এইফালে বহুত জ্যেষ্ঠ জ্যেষ্ঠ ব্যক্তিসকলে বহি ভাগৱত পাঠ শুনি আছে আৰু সেইফালে ভাগৱত পাঠ কৰি আছে আৰু এইফালে পূজা কৰি আছে আৰু ফ্ৰেণ্ডছ আমি ধূপ এক পেকেট আনিছো আজি এই পূজা কৰিবৰ কাৰণে আৰু মই জ্বলাই লৈ আমি এতিয়া পূজা অর্চনা কৰি আহিলো আৰু এতিয়া এফালে চাহ দি আছে চাহ খাবলৈ গৈ আছো এতিয়া আমি আৰু চাহ আহিবলে আৰু চাহৰ সৈতে এইবোৰ ধুনীয়াকৈ আয়োজন কৰিছে থেংক ইউ আৰু এতিয়া চাহ দিছে চাহৰ সৈতে পুৰি আছে পায়স আছে আৰু ধুনু আৰু মই পুৰি পায়স চাহ খাই আছো কি ধুনু আৰু ফ্ৰেণ্ডছ এফালে চাওক পুৰি ভাজি আছে আৰু এফালে বনোৱাই বনোৱাই আছে পুৰি বনাত ব্যস্ত যিটো আহত গছ আছে সেই আহত গছটো প্ৰায় 150 বছৰৰো বহুত পুৰণি আহত গছটো আৰু সেই আহত গছজোপাৰ তলতে মন্দিৰ আছে আৰু এইফালে এটা মন্দিৰ বনাইছে আৰু এই মন্দিৰটো নতুনকৈ বনোৱা আহত গছৰ তলত আগৰ পৰাই আছে চাকি বন্তি দি আছিলে এতিয়া বৰ্তমান তাত চাকি বন্তি দিয়ে আৰু এইটো নতুনকৈ বনোৱা আৰু তাতে আছে শিৱলিংগ আৰু এইটো এটা শিৱ মন্দিৰ চাওক ফ্ৰেণ্ডছ ভাগৱত বা শ্ৰীমদ ভাগৱত গীতা আমাৰ হিন্দু ধৰ্মৰ 18খন পুৰাণৰ ভিতৰত এটা ভাগৱত গীতা
বা ভাগৱত এনেকুৱা এখন গ্ৰন্থ এনেকুৱা এখন পুৰাণ যেটো পাঠ কৰিলে বা শ্ৰৱণ কৰিলে বেলেগ গ্ৰন্থ বা বেলেগ তেনেকুৱা ধৰ্মগ্ৰন্থ পঢ়াৰ কোনো প্ৰয়োজনেই নাই আৰু আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব।